বুজিবলৈ কোন আছিল? কাকতিয়নী আৰু বহমনিহঁতে তো হেঁচা মাৰি ধৰিছিলে, মইহে প্ৰতিবাদ কৰিলোঁ। পিছত কিন্তু মোৰ কথাই হলগৈ, আপুনি বাচি গ'ল। মা খজুৱাইছে, ক'ৰ পৰা বা পানী আনিলে? ধুই দিওঁ আৰু। কৃষ্ণ কৃষ্ণ খজুৱাইছে, কাম দিছেই যেন পাইছোঁ। মানুহক ফাঁকি দিব পাৰিলেও ভগৱানক ফাঁকি দিব নোৱাৰি নহয়। তই কি ভাবিছ, ভগৱানে চব গম পাই থাকে। এতিয়া এইবোৰ বাদ দিয়া না, মই কি কৰোঁ সেইটো কোৱা। আপোনাৰ নিচিনা মানুহে এনেকৈ ইনকাম কৰিবলগীয়া হৈছে? একো নাই দে, লাজ কৰা নাই নহয়, ঘৰখন চলিবলৈ যেনে তেনে হৈছে। হেৰি, আপোনাক মই এতিয়া এটা কথা কৈ থৈ যাওঁ, কেনেবাকে যদি মোৰ চাকৰি যায় নহয়, মই পাত্ৰবুঢ়া সচিবালয়ৰ যদি মুখত চুট কৰিব নোৱাৰোঁ, মোক ক'ব আপুনি। চুট কৰি দিব মানে? খুৰীদেউ, অ' খুৰীদেউ, অ' আছেনে খুৰীদেউ, আছেনে? অ' মই দীপক, এই যোৰহাটৰ, এই মধ্য গৰমৰা যে। এইকেইদিন ইনকামটো ভালটো লেভেলটো বাঢ়িল যেন পাইছোঁ। ঠেটিকা, ময়ো যদি কিবা এটা বজাব পাৰিলোহেঁতেন, ময়ো ভাল ইনকাম এটা কৰিব পাৰিলোহেঁতেন। কথাটো আগতে ভাবিয়ে নাচালোঁ নহয়, জুবিন দাৰ নিচিনাকৈ যদি ভাল গান এটা গাব পাৰিলোহেঁতেন তেতিয়াতো আৰু কথাই নাছিল। গান গাই যে মানুহে ইমান টকা ইনকাম কৰে মইতো ভাবিবই পৰা নাছিলোঁ। তেতিয়াহ'লেতো মই ব্ৰাছ মাৰি ডিঙি একেবাৰে চাফা কৰি পেলালোহেঁতেন, ব্ৰিজ মাৰি মবিল মাৰি ডিঙি পিছল কৰি ৰাখিলোহেঁতেন। অ' তুমি, বহুত দিন খবৰ খাতি লোৱা নাই যে, তাকে বোলো খবৰ এটা কৰি যাওঁ বুলি আহিলোঁ। এই যোৰহাট গোলাঘাট একে ওচৰ চুবুৰীয়া আৰু দিয়কচোন। চাহ খালে? কেতিয়াবাই খালোঁ। অঁ এতিয়াও নাখায় ন? মোৰ মানে এইখিনি সময়ত চাহ একাপ খোৱাৰ অভ্যাস। খুৰা নাই নেকি? নাই, কামলৈ গৈছে, থানালৈও মাতিছে, যাওঁতে তাত সোমাই যাব। থানালৈ মাতিছে? থানালৈ কেলেই মাতিছে জানো? ক'ব নোৱাৰো নহয়। থানালৈ মাতিছে, অথচ কিয় মাতিছে ক'ব নোৱাৰো বুলি কৈছে? কিবা অপৰাধ চপৰাধ কৰিছে নেকি? অপৰাধটো একো কৰা নাই। এনেই থানালৈ নামাতে দিয়কচোন, বৰ বেয়া কথা হ'ল নহয়, শুনি বৰ দুখ লাগিল। নাই, কিবা কাৰণত এনেই গৈছে। এনেই থানালৈ নামাতে, থানালৈ মাতিছে যেতিয়া এৰি যে নিদিয়ে সেইটো খাটাং, আৰু এৰি দিলেও হাত ভৰি কিবা এটা ভাঙিহে এৰি দিব। আপুনি এটা কাম কৰিব, গৰম পানী অকণমান কৰি থ'ব। গৰম পানী? অঁ শেষ দিব লাগিব নহয়। মই এনেকুৱা নাই, মোৰ অভিজ্ঞতা আছে, মই সেইকাৰণেহে ক'লোঁ। হেৰা, তুমি দেখোন ভয়ে লগাই দিছা, এখেতে দেখোন কৈছে একো নহয় বুলি, কি হ'ব এতিয়া? এই দীপক আছে নহয়, মই যোৱা নাইতো, আপুনি চিন্তা কৰিব নালাগে। এটা কাম কৰক, তেখেতে পইচা পাতি লৈ নাযাবও পাৰে, আপোনাৰ হাতত যদি আছে আপুনি মোক দিব পাৰে, মই মিলামিচা কৰাই দিম, বেছি নালাগে, টকা 500 দিলেই হ'ল। পইচা থাকোঁতে কেইটামান আছে, এখেতে নকলে মই দিব নোৱাৰোঁ নহয়। তেতিয়াহ'লে উপায় নাই আৰু, মলম গৰম পানী বেণ্ডেজ চব ৰেডি কৰক, সুত পোচৰ নামত যিটোহে অত্যাচাৰ কৰে। মোৰ যে এই কিলাকুটিটো, সেইটোৱে তাতে বেকা হোৱা, এতিয়াও মই চিধা কৰিব নোৱাৰোঁ। চাওক, দেখিছে নহয়, তাতে আৰু চে, ওচৰৰ মানুহক সহায় কৰিব নোৱাৰি বৰ বেয়াই লাগিছে। হেৰা, তুমি এবাৰ থানালৈ গৈ আহাগৈ নেকি, কি হৈছে খবৰ এটা লোৱা। তুমি যেনেধৰণে ক'লা মোৰ কিবা চিন্তাই হৈছে, মোৰ ওচৰত কোনো নাই নহয়। অঁ হয় নেকি? থানালৈ যাবলৈ মোৰ হাততো খুচুৰা নাই নহয়, চব 2000 টকা আৰু 500 টকা। এটা কাম কৰক, 50 টকা দিয়ক, এই চিটি বাছত দিব লাগিব নহয়, মই খবৰটো লৈ আহিম। 50 টকা? ৰ'বা ৰ'বা, দিছোঁ, তুমি খবৰটো কি হ'ল মোক কিন্তু জনাবা। হ'ব হ'ব, মই এই যাম আৰু এই আহিম। একাপ ধুনীয়াকৈ গাখীৰ চাহ বনাই দিয়ক, খাই যাওঁ, ৰুমত সোমাই মানে চাহ বনাবলৈ গ'লে মোৰ দেৰি হ'ব। হ'ব বহা। হে প্ৰভু, একো যেন নহয়। কেতিয়াবা মানে মোৰ এইখন কোৱালত মাৰি ফালি দিবলৈ মন যায়। হে প্ৰভু, 30 টকা 50 টকাৰে কিমান দিন চলাবা, অলপ ওপৰলৈ চিন্তা কৰা, বস্তু বাহিনীৰ দাম আজিকালি বহুত বাঢ়িল নহয়। ইমান দেৰি কৰিছে যে, কি কৰা যায় কি কৰা যায়, বোলে সোমাই যাবও নোৱাৰা হ'লো নহয়। এনেই মোৰ ৰেকৰ্ডটো বেয়া, মোৰ লগত তেখেতক দেখিবলৈ হ'লে তেখেতৰ ৰেকৰ্ডটোও বেয়া হৈ যাব, কি কৰা যায় কি কৰা যায়। হেৰি শুনকচোন, হেৰি মানে আপুনি পুলিচ নহয় জানো? পুলিচ মই? মোক কি পুলিচ পুলিচ লাগে নেকি? পুলিচে কি এনআইডিএছ পিন্ধে নেকি? হা,
মই ভাওনা করু ভাওনা করু ভাওনার ভাওরিয়া কিটাও না কিটাও কিলিকিটি না কিটাও নহয় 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 মানে মই কি নহয় নহয় কি নহয় নহয় পুলিশ দেখছিনি দেখা নাই নাকি মানুহগুলাখনক কৈছিল চকুত ভাতা হৈছিল নেকি ক্ষমা কৰি দিব মোৰ ভুল হৈ গ'ল আচলতে মই সুধিব খুজিছিলোঁ আপুনি এইখন থানাৰ পুলিচ নেকি ডাইৰেক্ট তাকে সুধিব লাগে অঁ মই এখন থানাৰ পুলিচ মোৰ ৰাস্তাত ডিউটি বেছি ভাগ অঁ আচ্ছা চাপৰকে মানুহ এজন ভিতৰত দেখিছিলে নেকি বাৰু অঁ চাপৰকে অহ গজেন চোৰ অ সি আছে সি লকপতে আছে ইবাৰক লাগি তাৰ 49 বাৰ হ'ল আহবাৰ সি আহে যদি সোণালী জয়ন্তী পালন কৰিব নহয় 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 মই গজেন চোৰৰ কথা কোৱা নাই মোৰ খুৰা মানে দহোতীয়া নামৰ এজনৰ কথা কৈছোঁ দহোতীয়া আছে ভিতৰত বহি অশিচাৰৰ লগত বোলে কিবা কথা আছে অশিচাৰ আহিব নাই কি কাৰণে মাতিছে গম পায় নেকি নাজানো নহয় কিবা কনফিডেঞ্চিয়েল কথা আছে নেকি জাল চাল টিপে বনোৱা সেই বদমাছ দাগা বস্তু যে আছে তাৰ কথা কিবা সুধবো নেকি মই ক'ব নোৱাৰো বৰ ডাঙৰ কথা হ'লে চিন্তাত পেলাই দিছে একেবাৰে হৰি থানাত সোমাই কোনোবাই চিন্তা নকৰা কৰি থাকে নিপন নিপন অ নিপন অ কলিতা বৰ ভাল খবৰ বুইছ এ হেৰুৱা ফাইল পাই গলো কি ফাইলটো পালে অ বৰ ভাল কথা হেৰুৱা বস্তু যে বিচাৰি পাইছে এটোই ফাইল নেকি অ এইটোৱে ফাইল উহ ৰাম এই ফাইলটোৰ কাৰণে যে কিমান লটি ঘটিখন হ'ল সময় টকা পইচা চব লোকচান কোনোবাই আকৌ এইটোৰ ওপৰতে দুয়ে পইচা ঘটিলেও হৰি দেখিলাক আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰ কামাল আপোনাৰ ফাইল উলিয়াই দিলাক ঠক ঠক অ চিয়ে মোক নিজেই কৈছে কোনোবা এজন আহি বোলে ফাইলটো হেৰাই পাই থানাত জমা দি থৈ গৈছে ফাইলৰ কাষতে নাম্বাৰটো লিখি থৈ গৈছে তেখেতলৈ ফোন কৰিবলৈ কৈছে নিপল এতিয়া যাওঁ ব'ল আমি হে ৰ'ব ক'ত যায় মোৰ দায়িত্বখিনি পালন কৰিবলৈ আছে এতিয়াই যাব নোৱাৰে আপোনালোকক গোটেই গুৱাহাটী ঘূৰাবলৈ আছে ভালকৈ এসাঁজ খোৱাবলৈ আছে খাম খাম আৰু সেই গুৱাহাটীখনো চাম এতিয়া ব'ল এই ৰুমলৈ যাওঁ ব'লক হেৰি কলিতা আপুনি থাকক এই ফাইলটোৰ কাৰণেতো আপুনি 500 খালেই এতিয়া এই ফাইলটো মোৰ কাৰণে বহুত মূল্যৱান বুজিছে নিপন অঁ ব'ল ব'লক 500 এটা খাওঁতে জানো 1,00,000 খালোঁ তাৰ ভাষণ শুনাচোন পইচাতকৈ চেপ্তাই কি যে হ'ব নহয় হে ভগৱান মোৰ কিবা বুকুখন ফাটি যাওঁ কৰিছে বিৰাট ভয় লাগিছে এবাৰ যদি চাকৰিটো যায় আৰু 7 যে মোৰ চাকৰি নহয় মই সেইটো 100% চিয়'ৰ মোৰ যিখন ভাগ্য তুমি লিখি পঠিয়াইছা সদায় কেজেং লাগি থাকে আকৌ লাগিল প্লিজ এইবাৰ চাকৰিটো আৰু একো নকৰিবা এইবাৰ চাকৰিটো যদি বচাই দিয়া নহয় তোমাৰ নামত গণেশ মন্দিৰত 2 কেজিমানৰ এটা বুন্দিয়া লাডু তোমাৰ নামত একদম চিয়'ৰ দিম প্লিজ চাকৰিটো তুমি বচাই দিয়া প্লিজ মৰি যাম আৰু নহ'লে প্লিজ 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 অ' বাপা কথাৰা ভালে আছা ভাল ভাল বহুত ভাল তই গোটাই জ্বৰ ঘামা আদি ঘামাব লাগছে শুন কিবা যত্তৰ হৈছি নেকি চাচোন ইমান ঠগোৱা আচলটো কেনেকৈ কলা পৰি গেছা ক'ত ঘামিছোঁ ক'ত ঘামিছোঁ অলপ গৰম পৰিছে সেইটো কাৰণে ঘাম ওলাইছে আৰু ভাল ভাল ভালে থকাটো বৰ ভাল কিন্তু তোক গেলি মোৰ বৰ বেয়া লাগছি অ এই একবাৰ চাকৰি গেলি চাকৰিটো আৰু ঘূৰে নাপায় কি কথা কয় হে এঘণ্টা চাকৰিলে দেৰিকৈ অহাৰ কাৰণে আৰু এঘণ্টা চাকৰিৰ পৰা সোনকালে যোৱাৰ কাৰণে কাৰোবাৰ চাকৰি যাব এনেকুৱা হোৱা হ'লেতো অসমৰ প্ৰায়বোৰ চাকৰিয়ালৰ চাকৰি তাকৰি গৈ মেলি এনেই ঘৰত বহি থাকিবলগীয়া হ'লহেঁতেন সেইগিলাখান কথা ময়ো জানো সেনেহ'লে মোৰ চাকৰিটো কেম্বাগে লৈ আৰে মোৰ ওপৰততো অভিযোগ সেইকেইটাই ন মোক বেল বুলি ভাবছা সেই দুটা কমপ্লেইন লৈ মই তোক অভিযোগ দিব যাম ফাইল চুৰি মোক হত্যা কৰাৰ অভিযোগ পইচা খোৱা সেই অবৈধভাৱে পইচা লোৱা অভিযোগ এইগিলাখান চব তাতে লিপিবদ্ধ কৰা আছে কি আপোনাক মই কেতিয়া হত্যা কৰিম বুলি ভাবুকি দিছোঁ মই হত্যা কৰিম বুলি ভাবিহে আছিলোঁ তাৰমানে তই মোক সঁচাকৈ মাৰিম বুলি ভাবিছা নেকি ভাবোঁতেতো বহুত ভাবোঁ কিন্তু ভবাটোতো অপৰাধ নহয় ভাববাও নালাগে হা চাই থা ঐ কথাৰা কালি তোৰ চাকৰিৰ সেই ডিছমিছ লেটাৰ আহি পাব পাত্ৰৰ লগত তই খেলা কৰছা মানুহ বিচাৰি নাপালি এই 25 মই ইয়াতে এনাই হিলে থকা নাই এই তোর বিয়া বলি শুনছো হয় না হয় কিয়ন তই মোক কচিলিৰ কথাখিনি কিন্তু পানীততো মই নামলো
মাছটো মই ধৰবাই লাগিব আহোঁ দে তাৰ মানে আপুনি মুণ্ডা মুণ্ডা আপুনি ইমান সলনি হৈ গ'ল চাকৰি চাকৰি নাই টেট পাছ চাকৰি পাইছিলে নগাঁৱৰ ফালে পিছে নকৰিলে এই চাকৰি নথকা ছোৱালীক ঠিক কৰিলা মাইলো গ্রো উইথ স্পোর্টস রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডাইনাশো এইচএনএস গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশ কালা সিটি হান্ড্রেড সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট আপনি ইয়াতে থাকে নাকি ইয়াতে থাকো মানে মোক ঘরের বুলিয়ে ধরব পারা তার মানে আপনি মাহি ঘরের কোন মাহির কথা কলা কমলা মাহি কমলা হকা ধরা ওয়াইফ অফ হেমন্ত কাকু হয় হয় একদম ঘরে ঘরের মানে কি আর একদম ঘরে তার মানে আপনি মুন্ডা মুন্ডা আপনি ইমান সলনি হয়ে গেল আপনার কিন্তু চেহারাটো বড় বেয়া হয়ে থাকিল দে বাপরে কিমান ধুনিয়া আছিল মেট্রিক পরীক্ষা দিয়ে আমার ঘরে গেছিল যে তিতিয়াই দেখা মনত আছে না মনত মই মানে সব পাহৰিয়ে গৈছো আপনার চেহারাটো ইমান বেয়া হয়ে গেল কেতিয়াবা ফেসবুকত দেখিলেও চিনি নাপাম এজন দাদা আছিলে বৰ ধুনীয়া আছিলে কিন্তু সদায় মদ খাই খাই মৰি থাকিলে এদিন কি মোৰো চেহেৰাটো তেনেকুৱা হৈ গল নেকি একদম একে বৌজনীৰ বাবেহে বেয়া লাগিছে বিয়াৰ পিছত আপোনাক বেছিদিন নাপাবই তোমাৰ অকণমান ভুল হৈ গৈছে নেকি মই মানে সদায় নাখায় কিন্তু যেতিয়া খায় বহুত খাই দিয়ে এই একেবাৰে আমাৰ গাঁও মৰা দাদাটোৰ নিচিনা মাহিলেহে বেয়া লাগে নহয় মানে হেৰি তুমি ভবা সেই মুণ্ডা মই নহয় মুণ্ডা নহয় তেনেহলে আপুনি কোন মই দীপক যোৰহাট মধ্য গৰুমৰা বা মানে তোমাৰ মাহী মোৰ নিজৰ বাৰ দৰে এই ভাড়া ঘৰতে থাকো কি বেয়া নাপাব দেই মুণ্ডা বুলিহে কথা খাৰ ক'লো হ'ব বাৰু হেৰি মই মানে মদ নাখাওঁ বিদ্যা কচম বিয়া বুলি আহিছা ন অঁ মায়ে পঠাই দিছে বিয়া ঘৰত সহায় কৰিব লাগিব নহয় পিছে ঘৰটো কোনটো আছিল এইটো অঁ এইটো ন তোমাক লগ পাই বৰ ভাল লাগিল মোৰো বেয়া নালাগিলে খালি আপোনাৰ মুখখন বৰ ভেকেটা ভেকেট গোন্ধাইছে ঠিক আছে বাৰু আহিছোঁ আগতে জনা হলে ধুনীয়াকৈ ব্ৰাছ কৰি ৰাখিলোহেঁতেন বেলেগৰ ঘৰত আহি সোমোৱা নাইতো মাহী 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 তুমি অৰ্চনা নহয়নে অঁ চিনি পোৱা নাই অ নহয় তই ইমান শকত হৈ গ'লি ইমান ক্ষীণ আছিলি তই বহুদিন দেখাই নাই নহয় তোক বহি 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 বহিছো না আহ মাৰৰ কেনেকুৱা অ ভাল মাহে আকৌ তত দিয়া নাই বোলে এনেই আছ যেতিয়া মাহীকে সহায় কৰি থৈ আগে ঠিকেই কৰিলে তাই মাৰে কৈছিলে তোক পঠাব বুলি কিন্তু ইমান সোনকালে আহিবি বুলি ভবা নাছিলো মানে মই মাৰক বিয়াখন যিদিনা হ'ব বুলি কৈছিলো তাতকৈ অকণমান পিছুৱাব লগা হ'ল মানে অক্টোবৰত নহয় নৱেম্বৰৰ 8 তাৰিখে ভালেই কৰিলি মানে কাটিতে হ'ব আঘোণত আকৌ মোনৰ জন্ম মাহ নহয় অ' তাৰ মানে মই সোনকালে আহিলো আহিলি ভাল কৰিলি অ' মোক অকণ সহায় কৰা হ'ব মহাৰো ঘৰত নাই ইও অফিচলৈ ওলাই যায় গোটেই দিনটো মই কি কৰোঁ কি নকৰোঁ যেন লাগে অ' মাহী মুণ্ডাৰ ছোৱালীজনী কিবা চাকৰি আছেনে চাকৰি চাকৰি নাই টেট পাছ চাকৰি পাইছিলে নগাঁৱৰ ফালে পিছে নকৰিলে এই চাকৰি নথকা ছোৱালীক ঠিক কৰিলা অঁ
হাতিয়ার আসল হবলে কি আছে নহয় মানে আজিকালি সব লড়াই আনকি মাক দেউতাকেও চাকরি থাকা চলিহে বিচারে ফাইন্যান্সিয়াল সিকিউরিটি এই মুকু চাবলে ঢের লড়াই আহিছে কিন্তু চাকরি নাই বুলি রিজেক্ট করে দিলে পিছে মুন্দার বয়স হয়েছে নহয় কিমান দিনের পর শুনে আছো বিয়া পাতিব পাতিব বলে ও মাহি মুন্দার বারো চেহারাত বয়সা পড়ছে নাকি হে নাই নাই কোনে কলে আহিলে দেখিবি নহয় একেবারে ধুনিয়াটো হয়ে আছে তেনেহলে চাকরি থাকা ছোৱালী এজনী চাব লাগিছিলে হয়নে বোৱাৰী অফিচলৈ যাব বুলি ৰাতিপুৱাই মই ভাত ৰান্ধো বোৱাৰী আকৌ অফিচৰ পৰা ঘূৰি আহি ভৰিহে বিষাইছে কঁকালহে বিষাইছে হেনহে বিষাইছে তেনহে বিষাইছে বুলি বিচনাত পৰি থাকক আকৌ মই ৰাতিও ৰান্ধো ৰাতিপুৱাও ৰান্ধিম ৰাতিও ৰান্ধিম আকৌ দিনটো সমস্ত ঘৰখনৰ কাম চাম তাৰপিছত সিহঁতৰ ল'ৰা ছোৱালী এটা হওক সেইটোকে ৰখি ৰখি মই গোটেই দিনটো আয়াৰ নিচিনাকে বহি থাকিম মাক বাপেকটাতো অফিচলৈ গুচি যাব নেলাগে দেই বুজিছ কোনো দৰকাৰ নাই মই আৰু এইবিলাক ঝামেলা তেতুত চপাবলৈ নাই মাহি তোমাৰ নিচিনাকে চবে ভবাহেঁতেন মোৰ বিয়াখন হৈয়ে গ'লহেঁতেন এ থও তইনো কিয় ইমান বিয়াৰ কথা ভাবিছ তোৰনো বয়স হৈছে কিটো কচোন হ'ব দে আমাৰ হ'বলগীয়া বোৱাৰীৰ ককায়েক এটা আছে ব্যৱসায় কৰে ব্যৱসায় মানে খেতি কৰে বহুত ডাঙৰ খেতি বুজিছ নাই এলেংমৰা এটা থাকে হ'ব মাহী গৰৈ মাৰিৰ পৰা এলেংমৰালৈ মোৰ যাবলৈ মন নাই পাৰিলে গুৱাহাটীলৈহে আহোঁ হয় নেকি অ' চাহ তোক মই ইয়াতে বহাই থৈ পেলাই লেকচাৰ মাৰি আছোঁ ব'ল ভিতৰলৈ ব'ল কাপোৰ কানি সলাই হাত মুখ ধুই চাহ খাহি আহ ব'লা ব'লা নাই পোৱা কিয় মুন্দাই মোক বিচাৰিছিলা নেকি কি যে হ'ব নহয় মই নহ'লে মানে একো কাম নহয় গোটেই বিয়াৰ দায়িত্ব মোৰ এই মূৰতে পৰিছে আৰু বিয়াৰ দায়িত্ব তোৰ ওপৰত মোৰ নাই ভেদি তোৰ বিয়া মুখেদি ওলাই যাব মুখে ওলাই যাব মানে কথাটো কি কিবা নিয়ম বনছে নেকি কাকতি দাও নাই নিয়ম মানে নিয়ম হলে আৰু আজিৰ পৰা বিয়া লাগিলেই বিয়া লাগছিল মোকতো কব লাগছিল মোক কয় নাই আৰে মইতো তামোল পাণ পেলাতো গেছো ঐ কিবা খোৱাৰ ব্যৱস্থা হৈছে নেকি নাই খোৱা বোৱাৰ নিয়ম নহয় বিয়াৰ আলহী আহি গ'ল মানে ছোৱালী সেইকাৰণে তোৰ ইমান সাজোন কাচোন আচ্ছা ৰ তোক মুনি আজি লগ পাইছে নে নাই নাই পোৱা কিয় মুন্দাই মোক বিচাৰিছিলা নেকি কি যে হ'ব নহয় মই নহ'লে মানে একো কাম নহয় গোটেই বিয়াৰ দায়িত্ব মোৰ এই মূৰতে পৰিছে আৰু বিয়াৰ দায়িত্ব তোৰ ওপৰত মোৰ নাই ভেদি তোৰ বিয়া মুখেদি ওলাই যাব মুখে ওলাই যাব মানে কথাটো কি ৰাতিপুৱা যি তই গাখীৰ আনিব গৈছিলি সেই ৰাস্তাৰ কাষো নালাটোৰ পৰাই তই গাখীৰেদি মোৰ গা ধুই দিলি এতিয়া গাৰ খোজেদি সি থাকিব পৰা নাই ঐ তই নালাৰ পাই পানী আনি মোক গা ধুইলি কোনে কলে না না মই একদম দীঘলী পুখুৰীৰ পৰা পানী তুলি আনিছো তই কাক ফাঁকি দিবা আছা এই কলিতা পুলিচৰ আগত তই ফাঁকি দিবা আছা তোক মই সেই জেচিবিখনত উঠি নালাৰ পৰা পানী উঠি থকা তোক মই দেখা নাই তাৰমানে আপুনি কৈ দিলে নেকি কিয় নকম আগবাজি মই গোৱালৰ পৰা গাখীৰ লৈছিলো তই মোনো কোৱা নাছিলি মই কিয় প্ৰতিশোধ নলওঁ ইমান বেয়া মানুহ ইমান বেয়া ভাৱ পেটত লৈ আছে মই কি পাৰা বুলি ভাবিছা নেকি মোৰ কি অৱস্থা আছিল ঐ ভক্সেল মোৰ নাই ভেদি তোৰ বিয়া মুখেদি ওলাই যাব বিয়াৰ দায়িত্ব লৈ তাৰ মই নাম নাজানো বৰষুণত ঘৰ উটি যায় কাহি বাতি ভাতৰ চৰু পানী টুটি যায় কিনকিনিয়া বৰষুণত ঘৰ উটি যায় কাহি বাতি ভাতৰ চৰু পানী টুটি যায় সর্বদন আমার অবসন ভাড়া
ঘৰৰ কিছু কথা শুনা বিৱৰণ ভাড়াঘৰ আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্স নেচলে মাইলো গ্ৰো উইথ স্পৰ্টছ ৰূপা ফ্ৰণ্টলাইন ইয়াৰ আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাশো এইচ এন এছ গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশ কালা সিটি হান্ড্রেড সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস সুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।